Hi guys, good morning everyone. মই আজি আপোনালোকক মোৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছো আৰু এতিয়া মই গৈ আছো আপোনালোক সকলো আহি থাকক. হেল্লো. আপোনালোকক কৈছিলোঁ যে মই কলৈ গৈ আছো আৰু এতিয়া মই আহি আধা বাটতে ফাঁচি যাব লগা হ'ল, মানে ইমান বৰষুণ, তো সেই হিচাপে মই আলহী ঘৰত সোমাবলগীয়া হ'ল. ঠিক আছে, আপোনালোক আহি থাকক, মোৰ লগত যিমানখিনি পাৰোঁ মই আপোনালোকক দেখুৱাই গৈ আছো. মই আহি পালোঁ, মই লখিমপুৰ পুখুৰীলৈ আহিছোঁ আৰু ইমান বৰষুণ আহোঁতে, তো তথাপিও আপোনালোকক যিমানখিনি পাৰোঁ গোটেই মই দেখুৱাম. চাওক মোৰ লগত মোৰ বন্ধু বান্ধৱীসকল, আজি কোন আছে চাওক আপোনালোক, ধুনীয়া. মই যেনেকৈ বৰষুণত তিতি তিতি মই এতিয়া ৰৈ আছোঁ এঠাই এই বাৰণ্ডাত, ঠিক মোৰ লগতো খুব ধুনীয়াকৈ আছে, ইমান ধুনীয়াকৈ আছে মোৰ লগৰখিনি. সেই গোটেইখিনি দেখিছে আপোনালোক, আহক.
খুব ধুনিয়াকৈ এতিয়া আমি গৈ আছোঁ, ছাতি লৈ লৈ গৈ আছোঁ আপোনালোকক দেখুৱাবলৈ, যাতে মই আপোনালোকক ভাল ভাল নতুন নতুন বস্তু সদায় দেখুৱাই গৈ থাকিব পাৰোঁ আৰু সকলোৱে মৰম কৰিব, মৰমৰ অবিহনে কেতিয়াও আগুৱাই যাবই নোৱাৰোঁ। সেইটোৱে মই এতিয়া আপোনালোকৰ কাৰণে মই ছাতি লৈ লৈ গৈ আছোঁ, যিমানখিনি সম্ভৱ মই গোটেইখিনি পৰিৱেশটো দেখুৱাব চেষ্টা কৰিম আৰু আপোনালোক আহি থাকক মোৰ লগত, আৰু মই গোটেইখিনি ভিতৰৰ গোটেই আৰু ৰাস্তাৰ সন্মুখৰ গোটেইখিনি আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ, পুখুৰীটো গোটেই ভিতৰৰ বাহিৰৰ যিমানখিনি পাৰোঁ পৰিৱেশটো দেখুৱাব আহিলোঁ আৰু। তাৰপিছত আপোনাৰ নামটো ক'ব আৰু এই পুখুৰীটোৰ জন্ম কাহিনীৰ বিষয়ে গম পাব নেকি আপুনি? হয় বাৰু জনাওক কোনখিনি। পুখুৰীটো মানে 1760ত কোচবজাৰ ধৰ্মৰ কাৰণে হয় খন্দাইছে। ইয়াৰ অন্য এটা কাৰণ আছে যে আমাৰ পুখুৰী পূব দিশত এটা কামাখ্যা পীঠ এটা আছে, সেই কামাখ্যা পীঠটোৰ সেইটো উদ্ধাৰ কৰি মানে এটা মন্দিৰ স্থাপন কৰিছে আৰু এই মন্দিৰটো স্থাপন কৰাৰ পিছত যেতিয়া পানীৰ অভাৱ হৈছে, পানীৰ অভাৱত তেখেতে পূজাৰীৰ পানীৰ কাৰণে এই পুখুৰীটো খন্দাইছে আৰু ইয়াৰ পৰা এটা নলীনাথ মাটিৰ তলে এটা নলীনাথ দি তেখেতে মন্দিৰৰ মানে পূজাৰ পানী ব্যৱহাৰ কৰিবৰ কাৰণে এই পুখুৰীটো ব্যৱহাৰ কৰিছে। ইয়াৰ পৰা কামাখ্যালৈ যায় মানে এটা নলী আৰু ন, খুব এটা ডাঙৰ এটা কথা আজি গম পালোঁ আৰু গোটেই এতিয়া ৰাইজে গম পাব, আমাৰ অসমৰ গোটেই বাহিৰৰ ৰাইজেও গম পাব যে আমাৰ অসমত ইমান ধুনীয়া এটা চাবলগীয়া লখিমপুৰ বৰপুখুৰী মই আজি আহিলোঁ সকলোকে জনাওঁ বুলি। ত' আৰু ইয়াত মাছ এনে কিমান কেজিলৈ হয়? মাছ আমাৰ আগতে আছিল, আগতে 16 কেজি 17 কেজি এনেকুৱালৈ মাছ হৈছিল, বিশেষকৈ ব্ৰিহেড চিলভাৰ বা কুকুৱা জাতীয় মাছখিনি। কিন্তু এতিয়া আমি হাৰ্ভেষ্টিংটো যিটো বছৰত দুবাৰকৈ কৰা হয়, হাৰ্ভেষ্টিংটো দুবাৰকৈ কৰাৰ কাৰণে মাছটো এতিয়া মানে ৱেটটো কমি গৈছে, মোটামুটি 4 কেজি 5 কেজি এনেকুৱা ধৰণৰ মাছ আমি বিক্ৰী কৰোঁ। আৰু মূলত আমাৰ মাছটো ডাঙৰ হোৱাৰ মেইন কাৰণটো হ'ল কি, আমি কিলোৰ তলৰ মাছ বা আমি চিলভাৰবিলাক দুই কিলোৰ তলত আমি মানে ধৰা নহয়, আৰু যিখিনি ডাঙৰ ডাঙৰ মাছ সেইখিনিহে আমি বিক্ৰী কৰি দিয়া হয়। ডাঙৰ মাছ মানে তাৰ তলৰ সৰু মাছখিনি আমি ৰাখি দিওঁ আৰু নেক্সট বছৰ আকৌ সেইখিনিৰ পৰা আকৌ ডাঙৰ হয় আৰু। এনে মাছ কেতিয়া উঠায় নে? আমি ডিচেম্বৰ জানুৱাৰীৰ পৰা মাছ মৰা হয়, আৰু বিশেষকৈ বিহু ভোগালী বিহু সময়, তাৰপিছত আমাৰ জুলাই আগষ্টত বিক্ৰী কৰা হয়, দুটা টাইম আমি মাছ বিক্ৰী কৰোঁ, ঠিক সেইধৰণে আমি মাছখিনি বিক্ৰী কৰোঁ। খুব ভাল লাগিল আৰু সকলোৱে গম পালে, দাদাই ইমান ধুনীয়াকৈ বুজাই দিলে আপোনালোকক, আৰু আপোনালোক সকলোৱে আহিব উপভোগ কৰিবলৈ অসমখনতে, আমাৰ ইমান ধুনীয়া ধুনীয়া ইমান ভাল ভাল চাবলগীয়া ঠাই আছে। আৰু দাদা আপোনালৈ ধন্যবাদ ইমান ধুনীয়াকৈ গোটেইখিনি বুজাই দিয়াৰ বাবে। সকলো আহি আছে আশা কৰোঁ মোৰ লগত, আৰু দাদাজনে ইমান ধুনীয়াকৈ বুজাই দিলে যে পুখুৰীটো জন্ম কাহিনী, আৰু আপোনালোক সকলোৱে গম পাইছে নিশ্চয়, আৰু ইমান ধুনীয়াকৈ বুজাই দিছে, মই আজিহে গম পালোঁ বা আপোনালোকে আজি গম পালে যে কি বুলি ক'লে, ইয়াৰ পৰা কামাখ্যা মন্দিৰলৈ মানে এটা নলী যায়, মানে পানীৰ নলী কামাখ্যা মন্দিৰলৈ যায় ইয়াৰ পৰা। তো তাতেই মানে কি, তাৰেই পূজাৰীয়ে মানে ইয়াৰ পৰা সেইখিনি মানে পানী যোৱাৰ পিছত মানে তাৰ মানে শুশ্ৰূষা হয় আৰু চাফা চুফা কৰে মন্দিৰ। আৰু ইমান ধুনীয়াকৈ বুজাই দিলে, তো আপোনালোকক যিমানখিনি পাৰোঁ মই দেখুৱাই গৈ আছোঁ, আপোনালোক মোৰ লগত আহি থাকক। ৰাখিছে নাও, ইমান ধুনীয়াকৈ ৰাখিছে পানী, আৰু মই যিখিনি জানো, মই আগতে শুনিছিলোঁ ইয়াতে নাও চলাইছিলে আৰু যথাসম্ভৱ এতিয়া পানী বাঢ়িছে। Oh,
আপনালোকে দেখিছে যে এই সৰু সৰু ইমান এই ডাঙৰ যে ডাঙৰ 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 পুখুৰীটোৰ পৰা ডাঙৰ পুখুৰীটোৰ পৰা আপোনাৰ এই সৰু সৰু পুখুৰীবিলাক যে আপোনালোক দেখিছে ইয়াতে আপোনাৰ কি হয় মাছৰ পোনাবিলাক মাছৰ পোৱালিবিলাক নহয়নে তো ইয়াতে আপোনাৰ কি হয় ৰখা হয় কাৰণ যিহেতু ডাঙৰ পুখুৰীটোত গোটেই মাছৰখিনিত মানে কি হয় ডাঙৰ মাছবিলাক যিহেতু ডাঙৰ ডাঙৰ মাছ আপোনালোকক ক'লে যিহেতু যে মাছ আপোনাৰ এটাই প্ৰায় 18-20-25 তেনেকুৱা কেজি হয় তো সেইকাৰণে সৰু সৰুখিনিক যেতিয়া মানে মাছ মাৰিব তো মাছ ক'লে আপোনাক জানুৱাৰী হয় যা মাঘ বিহুৰ উৰুকাৰ আগদিনাখন মই জনাত খুব ইয়াতে মানে বেপাৰীবিলাক খুব আহে আৰু তেনেকৈ খুব মাছৰে মানে খুব মেলা হয় যে কিমান কেজিৰ মাছ লাগিব কেনেকুৱা চাইজৰ মাছ লাগিব তো তেনেকুৱা মই জনাত শুনিছোঁ বা মই অহাও দেখিছোঁ তো তেনেকুৱা হয় তো আপোনালোক সকলোৱে আহিব মাঘ বিহুৰ মাছ খুব ধুনীয়াকৈ আপোনাৰ লক্ষীমপুৰ বৰপুখুৰীত আহিব আপুনি আপোনালোকৰ নিজৰ পচন্দ অনুযায়ী আপোনালোক মাছ পাব তো আপোনালোক কেনেকুৱা চাইজৰ লাগিব আপোনালোকৰ মন পচন্দৰ আপোনালোক মাছ খাব পাৰিব ঠিক আছে তেতিয়াহ'লে আপোনালোকে আহক মাঘ বিহুৰ উৰুকাৰ আগদিনাখন আপোনালোকক লগ পাম ঠিক আছে এতিয়া আপোনালোক মোৰ লগত আহি থাকক খোজকাঢ়ি মই দেখুৱাই আছোঁ খুব বৰষুণ মই ছাতিও লৈছোঁ যিমানখিনি পাৰোঁ মই পুখুৰীটোৰ গোটেই পাৰ গোটেই চাৰুসীমা আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য তাৰ মাজতে আপোনালোকেও কি হয় খুব ফলবিলাক দেখিব এয়া মধুৰি আম খুব ধুনীয়া কি ধুনীয়া বঢ়িয়া কি নাম তোমালোকৰ মোৰ নাম মৃদুল বৈশ্য হয় তোমাৰ ইয়াতেনে ঘৰ তোমালোকৰ আলহী খাব আহিছে হয় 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 ঠিক আছে খানা খাব আহিছে তো খুব ভাল লাগিলে মই ভাইটিকেইটাক লগ পালোঁ আৰু মই আপোনালোকক যিমানখিনি পৰিৱেশটো দেখুৱাই আছিলোঁ আৰু লগতে মই ভাইটিকেইজনক লগ পাই গ'লোঁ তো খুব ভাল লাগিলে একেলগে কথা পাতিলোঁ অকণমান আৰু মোৰ চেনেলটো কি ক'বা ভাইটিক কৈ দিয়া কিবা এটা খুব ধুনীয়াকৈ দুজনেও ইমান ধুনীয়াকৈ প্ৰশংসা কৰিছে আৰু তোমালোক দুজনক খুব অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ দেই আগলৈ লগ পোৱাৰ আশা থাকিল ঠিক আছে বাৰু শেষত সকলোকে কওঁ যে মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱালোঁ পুখুৰীটোৰ গোটেই পৰিসীমা আপোনালোকক দেখুৱালোঁ আৰু যিখিনি মই বুজি পাওঁ বুজালোঁ আৰু খুব ধুনীয়াকৈ পৰিচালক সমিতিয়ে বুজাই দিলে যিখিনি পুখুৰীটোৰ জন্ম কেতিয়া হৈছিলে গোটেইখিনি বুজাই দিলে আৰু সকলোৱে এনেকৈ মৰম কৰি যাব যাতে মই ভাল ভাল কামসমূহ আপোনালোকৰ আগত দাঙি ধৰিব পাৰোঁ তো সদায় আশীৰ্বাদ কৰিব আৰু আজিলৈ ইমানতে সামৰণি মাৰিছোঁ আৰু ভাল লাগিলে মোৰ চেনেলটো আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি দিব আৰু আজিলৈ বাই বাই